চুজ কিয় কৰিব বিকজ আমি ইণ্ডিভিজুৱেল এটেনশ্যন দিওঁ একেলগে ধৰি লওক 100 ল'ৰা ছোৱালী আমি নপঢ়াওঁ কিমানজনকে আমি মেক্স টু মেক্স আমি 40 মান পঢ়াওঁ একেলগে আমাৰ অনলাইন ক্লাছেছো আছে যোনবিলাক ল'ৰা ছোৱালী দূৰত থাকে আৰু মানে ল'ৰা ছোৱালীবিলাকৰ লগত বহুত ধুনীয়াকৈ কানেক্ট আমি হওঁ আচলতে অফিচাৰ হ'ব আৰু যেতিয়া সেই অফিচাৰজনে যেতিয়া সমাজৰ কাৰণে ভাল কাম কৰিব তেতিয়া সেইটো আশীৰ্বাদ হৈ পেলাই আমাৰ প্ৰফিট এতিয়া মই আৰু এটা প্ৰশ্ন ৰেডি কৰিছিলোঁ যে চুজ কিয় কৰিব বহু ইনষ্টিটিউট আছে একেটা প্ৰশ্নই হ'লগৈ ব্যতিক্ৰম কিহত সেইটো সোমাই থাকিল কিন্তু চুজ কৰাৰ ক্ষেত্ৰত এখনো চালে চবতে একেখিনি বস্তুৱে দেখিলে তথাপি বৰঠাকুৰ IAS একাডেমি কিয় চুজ কৰিব বিকজ আমি ইণ্ডিভিজুৱেল এটেনশ্যন দিওঁ আমি বেচ চাইজবিলাক এজন ষ্টুডেণ্টক একদম ইণ্ডিভিজুৱেল এটেনশ্যন আমি দিওঁ যেতিয়া আমি পঢ়াওঁ মানে আমাক ফেকাল্টিবিলাকক এপ্ৰ'চ কৰিব পাৰে ষ্টুডেণ্টবিলাকে ইণ্ডিভিজুৱেলি বেচ চাইজবিলাক সৰুকৈ আমি ৰাখোঁ আমি একেলগে ধৰি লওক 100 ল'ৰা ছোৱালী আমি নপঢ়াওঁ কিমানজনকে আমি মেক্স টু মেক্স আমি 40 মান পঢ়াওঁ একেলগে আমাৰ পাৰ বেচ আমাৰ ষ্টুডেণ্টছবিলাকক চ' আমি মানে খুব ভাল কোৱালিটি দিওঁ মানে কম বেচ সৰু বেচ চাইজ ৰাখোঁ আৰু মানে ল'ৰা ছোৱালীবিলাকৰ লগত বহুত ধুনীয়াকৈ কানেক্ট আমি হওঁ আচলতে সেইটো কথাৰ কাৰণে আমি ভাবোঁ যে আমি উই ষ্টেণ্ড এপাৰ্ট মানে ফ্ৰম আদাৰ্ছ আৰু নৰ্থ ইষ্টক টাৰ্গেট আপুনিতো কৈছে ভাৰতৰ চিনি নোপোৱা মানুহে নাই বৰঠাকুৰ IAS একাডেমি অসমততো নাই নৰ্থ ইষ্টৰ ষ্টুডেণ্টখিনিক কেনেকৈ টাৰ্গেট কৰিছে নৰ্থ ইষ্টৰ ষ্টুডেণ্টছ আমাৰ বহুতখিনি ল'ৰা ছোৱালী অৰুণাচলৰ আছে নাগালেণ্ডৰ আছে তেওঁলোকেও আমাক জানে আচলতে আজিকালি যিহেতু ছ'চিয়েল মিডিয়া হৈ গ'ল টাইপ কৰিলে আপোনাৰ বস্তুটো ওলাই পৰে এছিঅ'ত আহি যায় গোটেইখিনি গুগলত য'ত আহি যায় একদম আহি থাকে চ' সেইখিনি আমি ইমপ্লিমেণ্ট কৰোঁ আৰু ক'ভিডৰ সময়ত দেখা পালোঁ অনলাইন ক্লাছ আপোনালোকৰ ইউটিউব চেনেলটো প্ৰায় 1,40,000 মান আছে ছাবস্ক্ৰাইবাৰ 120 মান হ'বগৈ তাতো আপোনালোকে অনলাইন ক্লাছবিলাক দি আছে ক'ভিডৰ সময়ত সেইটো কেনেকুৱা আছিল আমি আচলতে ক'ভিডৰ সময়ত আমাৰ চিটুৱেশ্যনটো বহুত ধৰি লওক এইটো এটা নভবা নিচিনা চিটুৱেশ্যন আমাৰ হৈছিলে চ' সেইটো সময়ত আমি বেছিকেলি অনলাইন ক্লাছত ফ'কাছ কৰিলোঁ ল'ৰা ছোৱালীখিনিক অনলাইন আমি ক্লাছ দিলোঁ অনলাইন ক্লাছ আমি পঢ়ুৱালোঁ সিহঁতক তো সেনেকৈ আমাৰ আচলতে এটা বহুত বেলেগ ধৰণৰ শ্বিফ্ট এটা আমি দেখা পালোঁ আচলতে গোটেই এডুকেশ্যন চিষ্টেমটোতে আমি এটা বেলেগ শ্বিফ্ট দেখা পালোঁ আৰু এডুকেশ্যনটোতে নহয় মানুহৰ জীৱনটো কেনেকুৱাকৈ পৰিৱৰ্তন হৈ গ'ল কৰোণাৰ পিছত সেইটো আমি দেখা পালোঁ মানুহে এতিয়া আজিকালি গুগল পে' বা কিবা ধৰণৰ আজিকালিতো এইবিলাকেই ইউজ কৰে ত' আগৰ দিনৰ নিচিনা মানুহৰ ধৰি লওক টেকনিকেল আজিকালি বহুত বেছি ইউজ কৰা হৈছে চ' আমি গোটেই আমাৰ যোনটো অফলাইনৰ যোনটো মোড আছিলে এতিয়াও বাৰু চলি আছে কিন্তু অফলাইনৰ মেক্সিমাম মোডটো আমি অনলাইনলৈ কনভাৰ্ট কৰি পেলাইছোঁ ডিজিটেলাইজ কৰি পেলাইছোঁ গোটেই চিষ্টেমটো আমি আমাৰ অনলাইন ক্লাছেছো আছে যোনবিলাক ল'ৰা ছোৱালী দূৰত থাকে আমাৰ বহুত ষ্টুডেণ্টছ বেংগলোৰ দিল্লীত তেওঁলোক থাকে তেওঁলোক তাৰ পৰা কোচিং কৰি আছে অনলাইন কোচিং কৰি আছে বহুত সুবিধা আচলতে বহুত বেছি সুবিধা অনলাইন কোচিংটো হ'লে আৰু আমাৰ ফিজবিলাক বহুত ৰিজনেবল আৰু আমি BPLৰ কাৰণে আমি বহুত মানে কম ফিজ ৰাখোঁ বা কিছুমান আমি মানে CSR এক্টিভিটিজো আমি কৰোঁ ধৰি লওক আমি একদম যেতিয়া আমি দেখা পাওঁ এজন মানে ভাল ষ্টুডেণ্ট ধৰি লওক ফাইনেন্সিয়েলি ভাল নহয় আমি তেওঁলোকক ফ্ৰী অফ কোচিঙো আমি কৰাওঁ ফ্ৰী অফ কষ্ট আমি পঢ়াওঁ আমি এটা ষ্ট্ৰেটেজি এবাৰ লৈছোঁ যে আমি বহুতখিনি ল'ৰা ছোৱালীক আমি যোনবিলাক ধৰি লওক BPL কেটেগৰী ষ্টুডেণ্টছ বা যোনখিনি ল'ৰা ছোৱালী আৰ্থিকভাৱে ইমানখিনি উন্নত নহয় তেওঁলোকক ফ্ৰী কোচিং দিয়াম বুলি যাতে তেওঁলোকে এজন ভাল অফিচাৰ হ'ব পাৰে আমাৰ ম'ট'টো বহুত ক্লিয়াৰ আমি আচলতে বিজনেছ কৰা নাই বেলেগ কোচিং ইনষ্টিটিউট খুলিছে যে প্ৰফিট কৰিবৰ কাৰণে কিন্তু বৰঠাকুৰ IAS একাডেমীয়ে কেতিয়াও ভবা নাই যে আমি প্ৰফিট কৰি পেলাই বহুত ডাঙৰ কোম্পানী এটা হ'ম বুলি মূল্যটো মানে আপোনালোকৰ প্ৰফিটটো হৈছে এজনে পাছ কৰি ওলাই গৈ ডাঙৰ অফিচাৰ যেতিয়া অফিচাৰ হ'ব আৰু যেতিয়া সেই অফিচাৰজনে যেতিয়া সমাজৰ কাৰণে ভাল কাম কৰিব তেতিয়া সেইটো আশীৰ্বাদ হৈ পেলাই আমাৰ প্ৰফিট একদম সেইটোৱে মোৰ প্ৰফিট আমাৰ এই পইচা পাতি লৈ পেলাই দিজ আৰ অল টেম্পৰাৰী থিংছ না সেইবিলাক বস্তুটো আপুনি কেতিয়াও জীৱনত কেতিয়াও স্থায়ী নহয় সেইবিলাক বস্তু